everyone, আশা কৰোঁ সকলোৱে ভালে আছে। আজি ভাবিলে এটা ইম্পৰ্টেণ্ট টপিক লৈ আপোনালোকৰ মাজত আহোঁ। এনেতো সৰু সুৰা শ্বৰ্টছ বা ৰেচিপিজৰ FB শ্বৰ্টছ বা ৰিলছ মই আপলোড কৰি থাকোঁ, ইউটিউবতো কৰি থাকোঁ। মই ইউটিউব চেনেল এটা নতুনকৈ খুলিছোঁ। চ' আজি যোনটো টপিক লৈ মই আহিছোঁ, এইটো চাগে কেপশ্যনত পঢ়ি আপোনালোকে গমেই পাইছে। বহুত এনেকুৱা নিউ মাদাৰ্ছ মোৰ ফ্ৰেণ্ডছে হওক বা মোৰ ফেমিলি মেম্বাৰ্ছে হওক, বহুত ডাউট থাকে তেওঁলোকৰ, স্পেচিয়েলি যে বেবীয়ে কেতিয়াবা আপোনাৰ খোজকাঢ়া ষ্টাৰ্ট কৰে। তো তেনেকুৱা কোনো পাৰ্টিকুলাৰ এজ নাই যে বেবীয়ে এবছৰত খোজকাঢ়িব বা 14 মাহত খোজকাঢ়িব। চব বেবীৰ বেলেগ বেলেগ আপোনাৰ এজ লৈ পেলাই বেলেগ বেলেগ ডেভেলপমেণ্ট থাকে। এতিয়া টিপিকেলি যদি আপুনি সোধে যে বেবীয়ে কেতিয়াৰ ভিতৰলৈ খোজকাঢ়িব লাগে, কাৰণ কি মই জানো যে বহুত নতুন মাক, মোৰ নিচিনা নতুন মাকবিলাক, যাৰ মনত বহুত ডাউট থাকে কেঁচুৱা লৈ পেলাই, যে কেতিয়া খোজকাঢ়িব, কেতিয়া চলিড বস্তু খুৱাম, কেতিয়া সিহঁতে উঠি বহে, ডিঙি কেতিয়া চিধা হয়, সেইবিলাকৰ চব ভিডিঅ' মই অতি সোনকালে লৈ আহিম। কিন্তু আজি বাচ্চাসকলে কেতিয়াবা খোজকাঢ়িবলৈ লয়, সেইটোৰ ওপৰতহে মই মেইনলি ক'ম। টিপিকেলি বাচ্চাবিলাকে 9 মাহৰ পৰা 18 মাহৰ ভিতৰত খোজকাঢ়ে। চবৰে বেলেগ বেলেগ, জেনেটিক ৱাইজ বেলেগ হয়, কিছুমানৰ ফিজিকেল হেল্থৰ ওপৰত ডিপেণ্ড কৰি পেলাই বেলেগকৈ মানে বস্তুবিলাক চিটুৱেশ্যনবিলাক বেলেগ হয়। এতিয়া মোৰ ছোৱালীয়ে আপোনাৰ, মই খোজকাঢ়িছিলোঁ মায়ে কোৱা মতে 13 মাহত, মোৰ মানুহজনে খোজকাঢ়িছিলে আপোনাৰ সেয়াই আপোনাৰ 12-13 মানে এবছৰৰ 13 মাহৰ ভিতৰত। আৰু মোৰ ছোৱালীয়ে ঠিক তেনেদৰে 13 মাহ বা 14 মাহৰ ভিতৰতে বা এবছৰৰ ভিতৰত খোজকাঢ়িব লাগিছিলে, কিন্তু তাই কাঢ়া নাই। তাই এতিয়া 15 মাহ সময়তেহে খোজকাঢ়িছে। আৰু ট্ৰাষ্ট মি, মই ইমান ভয় খাই আছিলোঁ এই বস্তুটো লৈ যে ছোৱালীজনীয়ে কিয় খোজকাঢ়া নাই। আৰু মই ডক্টৰৰ পৰামৰ্শ লৈছোঁ। লোৱাৰ পিছত ডক্টৰে কৈছে যে টিপিকেলি 9 মাহৰ পৰা 18 মাহৰ ভিতৰত যদি শিশু এটাই খোজকাঢ়িবলৈ নলয়, তেতিয়াহে অকণমান মানে চিন্তাৰ বিষয় আহি পৰে। তাৰ আগত তেনেকুৱা কোনো কথা নাই যে টিপিকেলি 9 মাহতে খোজকাঢ়িব লাগিব বা 15 মাহতে খোজকাঢ়িব লাগিব, তেনেকুৱা একো নাই। গতিকে নতুন মাকসকল আপোনালোকে ভয় নাখাব। বাছ শিশুটোৰ ডেভেলপমেণ্টবিলাক চাই থাকক, ভালকৈ খুৱাই থাকক। ডক্টৰে যদি ছাপ্লিমেণ্ট দিছে, কিবা এডভাইচ কৰিছে, কেলছিয়াম জাতীয় বস্তু, ভাইটামিন ডি, সেইবিলাক খুৱাই থাকক। চব শিশুৱে বেলেগ বেলেগ নহয় জানো, যেনেকৈ আমাৰ হাতৰ 5টা আঙুলি বেলেগ বেলেগ হয়, এটা এইটোৰ লগত মিল নাই, ঠিক তেনেদৰে শিশুবিলাকো বেলেগ। মোৰ ছোৱালীজনীয়ে 15 মাহত খোজকাঢ়িছে বুলি আপোনাৰ ল'ৰাটোও যে কাঢ়িব লাগিব তেনেকুৱা নহয়। কিন্তু 18 মাহতকৈ যদি দেৰি হৈ যায়, তেতিয়া নিশ্চয় এবাৰ ডক্টৰৰ পৰামৰ্শ ল'ব। আৰু বাচ্চা এটা যেতিয়া ডাঙৰ হৈ আহে, তেতিয়া তাক কেলছিয়াম ছাপ্লিমেণ্ট সেইটো ডক্টৰে নিজেই দিয়ে। যদি এতিয়া আপোনাৰ ডক্টৰে দিয়া নাই, তেতিয়া ডক্টৰৰ পৰা এটা ছাপ্লিমেণ্ট সুধি পেলাই ল'ব। ভিডিঅ'টো বনাই থাকোঁতে ঠিক তাৰ মাজতে বেটি উঠিলেহি। তো আজি যদি ভিডিঅ'টো অকণমান ইনফৰ্মেটিভ পাইছে, কাইণ্ডলি চেনেলটো অকণমান ছাপোৰ্ট কৰি দিব। আৰু অতি সোনকালে নতুন কিছুমান ইনফৰ্মেটিভ ভিডিঅ' মানে মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা যি মই পাৰোঁ তাকে লৈ আহিম। আজিলৈ ইমানেই, লগ পাম আকৌ এবাৰ।